কাব্যনীলৰ কেইটামান কবিতা। বতাহৰ শীতল স্পৰ্শ। এজাক সুশীতল বতাহ মোৰ কামিজৰ শিয়নি ফালি ওলাই আহিল কাতৰ হুমুনিয়া। জানা, বহু পুৰণি দুখ, ক্ষোভ, হতাশা ভাগি পৰা এডাল গছৰ দৰে মাথো থৰ হৈ ৰৈ আছো। মাজে মাজে বুকুৰ ভিতৰৰ কলাবৰ তেজৰ তুমুৰলি শুকান কাহ তেজ লগা ঘাম হৈ ওলাই আহে। তথাপি প্ৰাণ পোৱা প্ৰতিমাৰ দৰে সুখ দুখত হাঁহিছো, সহজ হৈছো। আশীৰ্বাদৰ হেঙুলীয়া ৰ'দৰ স্পৰ্শত পাহৰিব চেষ্টা কৰিছো আৰ্ত চিৎকাৰ। হৃদয় খুলি দিছো, কামিজৰ শিয়নি ফালি সোমাই যাওক বতাহ যাওক। মোক ইয়াতেই শুব দিয়া নিপাল দি। আহ কি শীতল স্পৰ্শ, আমেজ। আকাশ কলা হৈ আহিছে, চোৱা হয়তো এজাক বৰষুণ আহিব। শিশুৰ প্ৰতি। তোমাৰ কোমল শৰীৰ ওঠৰ শব্দৰ মুকুতাত ফুলবোৰ ফুলি উঠে। হাতত ৰঙীন জেতুকা, ভৰিত নুপুৰৰ ৰুণজুণ, আকাশ চোৱাৰ হেঁপাহ। মই তোমাক দেখিলে নীলিম সাগৰ দেখো। জলপৰি যেন হৈ তুমি বুটলি অনা সোণৰ শংখ। তোমাৰ সেউজীয়া ছাদ ভৰি উঠে স্নেহ ভৰা সেউজ শীতলতা। মাতৃৰ দৰে তোমাৰ সুকুমাৰ কলাত সাৰ পায় অমল ৰাতিপুৱা। তোমাৰ শীতল দুহাত মেলি হিৰণ্ময় আলিংগনেৰে সিঁচি দিয়া সপোনৰ ফুল। তেজে ঘামে একাকাৰ হওক বিনীত মানুহৰ দুখৰ স্তুতি। সন্মুখত তেজাল ৰথ, তোমাৰ হাতৰ স্পৰ্শত মুঠি মুঠি গজি উঠক ফুল আৰু ফলৰ পৃথিৱী। সাগৰৰ দৰে। সন্মুখত নীলা সাগৰ, শুভ্ৰ আচলত বন্দী মেঘৰ চঞ্চল আকুলতা। ইয়াৰ পৰাই আৰম্ভ প্ৰেমিক চৰাইৰ খোজ। কলিজাত কাতৰ, কাৰ দুখৰ বাহিৰ গুঞ্জ। তুমিও মোক সাগৰৰ দৰে গভীৰ বিস্তীৰ্ণ কৰি তোলা। নীলাপ অশ্ৰুত উজ্জ্বল হওক হেঙুল আবেলিৰ ৰথ। সুবৰ্ণ মেঘবোৰ চৰাইৰ দৰে পাখি গজে। তাৰ নিৰ্জু শীতল স্পৰ্শত সজীৱ হয় প্ৰেমৰ স্মৃতি। দৃষ্টিত কাতৰ ভালপোৱাৰ হেঁপাহ ভৰা উৎকণ্ঠা। তুমি মোকো ধুই দিয়া মোৰ বিৱৰণতা। মোৰ উপলব্ধিত সাগৰ মানে তোমাৰ চকু, নীলাভ শৰীৰ, সপোন। মোৰ আকণ্ঠ বিনীত প্ৰেম। হৃদয়ৰ অনুভৱক তোমাৰ চিকুণ শীতল হাতৰ স্পৰ্শত সাগৰৰ দৰে কৰি তোলা। পূৰ্ণিমালাত সিঁচি দিয়া স্নেহ ভৰা আলিংগন। আমাক সেউজীয়া কৰা। অৰে ৰাতি গছবোৰে পাতবোৰক সাৱটি সপোনৰ ফুল হৈ সৰি পৰিছিল। গোটেই ৰাতি মাটিৰ কস্তুৰী গোন্ধ, আত্মিকতাত দুবহু মেলি কৰা শৃংগাৰ নৃত্যত, শুভ্ৰ কুঁৱলীৰ অশ্ৰুভৰা আলিংগনত সেউজীয়া হৈছিল গছৰ চিকুণ শৰীৰ। এক নৈসৰ্গিক স্নেহভৰা স্নিগ্ধ আকুলতা, য'ত আৰম্ভ প্ৰাচীন পাত সভ্যতা, অথচ ভয় আৰু শংকা বিশ্বায়নৰ পৃথিৱী। একান্ত নিস্বাৰ্থ আশা, কাতৰ হেঁপাহৰ স্বপ্নত সিহঁত জীয়াই থাকিব বিচাৰে। মাটি আৰু মানুহৰ আজন্ম প্ৰেমিক,
সহজ সমৰ্পিত সিহঁতৰ নিৰ্ভীক জীৱন, যাৰ শীতল ছাট আমি কামিজ সলাওঁ, যি আমাৰ বাবে জীৱন, জীৱিকা, আশ্ৰয়। কেনেকৈ পাহৰোঁ? স্তুতি মাত্ৰ এটাই, তুমি আমাকো প্ৰেমিক কৰা, সেউজীয়া কৰা। তুমি আহিলে আবেলিৰ শীতৰ স্পৰ্শত প্ৰেমৰ আবিৰত জীপাল হৈ কঁপি উঠে ওঠৰ মালিতা। তুমি আহিলে ফুলেৰে ভৰি পৰে প্ৰেমৰ উদ্যান, ৰ'দৰ উজ্জ্বলতাত চিকমিকাই তেজৰ ঘাম। তুমি আহিলে ৰাতিৰ নিস্তব্ধতা ফালি নামি আহে জোনাক জামিনী, ফুলে তেজে একাকাৰ ধূসৰিত পৃষ্ঠাত বন্দী। ব্যস্ত সময়, ব্যস্ত মহানগৰ, কোলাহলপূৰ্ণ গলি, ৰেস্তোৰাঁ, পাৰ্ক ভৰি পৰে গান গোৱা চৰাই। ঋতুবোৰে জীপাল কৰে আকাশ বতাহ। তুমি আহিলে পল অনুপল হেঙুলীয়া সানি আবেলিৰ ঘৰমুখী চৰাইজাকে পাখিত সেন্দুৰ সানি সিঁচি যায় বৰ্ণিল ৰামধেনু। তুমি আহিলে উইৰ সাফলুৰ দৰে বাঢ়ি অহা প্ৰেম, আৱেগ, ভালপোৱা, আনকি চঞ্চল মেঘৰ গাজনি আঁতৰি ফৰকাল হৈ পৰে আকাশ। তুমি আহিলে নগ্দৰ্পণৰ জয়াল প্ৰতিচ্ছবি, ভয় শংকা, আনকি শ্বাস প্ৰশ্বাস সকলো সহজ হৈ পৰে। পোহৰৰ স্তুতি। জুই লৈ নেখেলিবা, জুয়ে পুৰি নিব কলিজা। অপ্ৰত্যাশিত দুখ ফালি বিশ্বাসৰ প্ৰাচুৰ্যত হিৰণ্যমালা, সন্মুখত স্বৰ্ণাভ সুগন্ধি সুবাস। সহজভাৱে পোহৰৰ স্তুতিত সম্ভৱ কৰা স্বপ্নৰ সমীকৰণ। আইৰ আঁচলৰ সূতাত বান্ধি ৰাখা স্নেহৰ বুটা বচা পোহৰৰ মালিকা। কঠিন বাস্তৱ, ধূসৰিত পথ, বিচৰিত নহবা। এন্ধাৰ অথবা পোহৰ, জ্ঞান প্ৰজ্ঞা, সাধনাৰ ঢালত হিৰণত কৰা নগ্দৰ্পণত দুখৰ প্ৰচ্ছয়া। চৰাইৰ চুবুৰী। সহজ নহয় বাবেই সকলো কথা সকলো সময়তে ক'ব নোৱাৰি। কষ্টকৰ সময়, পৰা কলিজা, ভিতৰত কোটি কোটি এটা চৰাই বাহ সাজিছে যেন পৰ্ণশাল। ৰ'দ নাই, সেমেকা আকাশ, চাহ প্ৰচ্ছায়াৰ ছবি। নষ্টালজিত পাৰ হয় দীঘল ৰাতিৰ কৰাচ। দূৰত কাৰ ওঠ ফাটি ভাহি আহে তেজৰ তুমুৰুলি গানৰ মূৰ্ছনা। সকলোৱে বিচাৰে শান্তি অথবা কল্যাণ। সেন্দুৰীয়া আবেলি ধোঁৱাৰ কুণ্ডলীত হেৰাই ব্যস্ত নগৰীৰ ধূসৰ পাণ্ডুলিপি। ইয়াতেই ভাল, চৰাইৰ দৰে ৰুন্দি বিদায় দিব পাৰি কৰুণ ৰাতি। কাক কম খন্তেকীয়া প্ৰস্তুতিৰে নিৰ্মাণ কৰা প্ৰেমৰ উদ্যান। সময়ে সকলো সামৰি নিব, বৰ নিদাৰুণ বাস্তৱৰ মুখামুখি। আলাপ আলিংগন প্ৰতিশ্ৰুতি, বুকুত বিষাদৰ কৰুণ বাহী। গোপনেই থাপ, গোপনীয়তা। সহজ নহয় বাবেই সকলো কথা সোমাই থাকিম চৰাইৰ চুবুৰীত। নিৰ্ভীক নিস্তব্ধতাৰে স্তুতি কৰিম এটা সুন্দৰ ৰাতিপুৱা। দুখৰ স্তুতি। মোৰ বুকুত কণেৰ ৰুলে কাইঠীয়া গলাপ, বুকুত তেজৰ তুমুৰুলি, সূৰ্যোদয় সূৰ্যাস্ত ৰুৱাই দুখৰ শিপাই কুণ্ডলী সাজে সন্মুখৰ বাট স্পষ্ট। কঠিন সময়, বাক শৈলী শব্দত ৰজৰ স্তুতি। তথাপি নিৰ্ভীক হৈ মূৰ তুলি প্ৰস্তুত কৰক প্ৰত্যাশাৰ যাত্ৰা। আৰু কিমান আঘাতৰ সৰহজ্যাত ভাঙি পেলাম সপোনৰ ফুলদানি। মোক সহজ হ'ব দিয়া প্ৰহৰী, ৰাতি কিমান এতিয়া। নিজানৰ নাও মাতি আনা, দুখৰ স্তুতিৰ কথা গুচি যাম অহা বাটে। বিষয় জীৱন। আজন্ম দুখৰ মাজতেই আৰম্ভ জীৱনৰ পাঠশালা। সুখৰ সংজ্ঞা বিচাৰি আঙুলিৰ মূৰত বয়সে মেলানি দিলে। ৰ'দত তেল সনা চাওতাল মৰদৰ দৰে শৰীৰ এতিয়াও কিচকিচিয়া, মন ফুলৰ দৰে নিষ্পাপ পবিত্ৰ। জীৱন যুঁজৰ পদাতিক হৈ ক'ব নোৱাৰাকৈয়ে দুকুৰি পাৰ হ'লো। শব্দ ব্যঞ্জনা ছন্দৰ পিছত দৌৰিলো। জীৱন মানে যেন শেষ কৰিব নোৱাৰা এটা অসমাপ্ত কবিতা।
চঞ্চল কুঁৱৰীৰ কপালেৰে স্বপ্নৰ সাঁচিপাতত আৰম্ভ কৰা কবিতাৰ পাতনি চন শেষেই নহ'ল। ফাগুন গৈ চত পালে, বৰ জটিল শব্দ বিন্যাস। ৰদ গৈ সূৰ্যাস্তৰ বকচাত নামি আহে গধূলি। মোৰ কোমল হাতৰ স্পৰ্শত ফুলবোৰ জাপ খায়। চাৰিওফালে চঞ্চল ৰাতিৰ উন্মাদনা। গলিবোৰত গণিকাৰ জুম। সিহঁতেও কেতিয়াবা কবিতাৰ শিৰোনামা হৈ পৰে। সেই যে ভয়ংকৰ গণিতৰ সূত্ৰ, চাহ পোহৰৰ খেল। সকলোৱে জীয়াই থাকিব বিচাৰে, দাবী নাই, তথাপি প্ৰেমৰ ভিখাৰী। এনেকেই জীৱনৰ স্বগতোক্তিৰে আপোচহীনভাৱে থোপাই থওঁ স্মৃতিৰ জীপাল কলচী। চাবা, এন্ধাৰ হ'লে লাইটবোৰ নুমাই যাব। এক আতংক, কৰুণ সুৰৰ মায়াজালত ৰাতিটো দীঘল দীপৰি থাকোঁ। প্ৰতীক্ষা অপেক্ষাত চৰাইৰ মাতত আমি সকলোৱে সাৰ পাম। সেই একেই দিন, একেই ৰাতি, মাজত মাথো অজস্ৰ আশীৰ্বাদ, শুভকামনা।